নমস্কাৰ, আপুনি চাবলৈ আৰম্ভ কৰিছে মিডডে 18 ষ্টুডিঅ'ত মই কৃপাঞ্জল ৰাজবংশী। প্ৰথমটো খবৰ, বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ। বোকাজানত জব্দ হৈছে 10 কোটি টকা মূল্যৰ নিষিদ্ধ ড্ৰাগছ। এখন ট্ৰাকৰ পৰা 1.5 কিলো হিৰইন জব্দ কৰা হৈছে। 110টা চাবোনৰ বাকচত ভৰাই অনা হৈছিল হিৰইনখিনি। মণিপুৰৰ পৰা গুৱাহাটীলৈ আনি আছিল ড্ৰাগছখিনি আৰক্ষীৰ জালত ট্ৰাকৰ চালক দীপক ছেত্ৰী। দিলাই আৰক্ষী থানাৰ অন্তৰ্গত পুৰণা লাহৰিজানৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ হিৰইনখিনি। অনুৰূপ ঘটনা কিছুদিন পূৰ্বে আমি জনাইছিলোঁ, 100টা চাবোনৰ বাকচৰ দৰে তাত ভৰাই অনা হৈছিল বহু পৰিমাণৰ নিচাজাতীয় সামগ্ৰী, ড্ৰাগছ জব্দ কৰা হৈছিল আৰু সেই ড্ৰাগছসমূহৰ বজাৰ মূল্য প্ৰায় 10 কোটি টকাৰ ওচৰে পাজৰে আছিল। আৰু মণিপুৰৰ পৰা সৰবৰাহ কৰা হৈছিল এখন বলেৰত আৰু একেধৰণৰ খবৰ এয়া বোকাজানত জব্দ হৈছে 10 কোটি টকা মূল্যৰ নিষিদ্ধ ড্ৰাগছ। এখন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 1.5 কিলো হেৰইন জব্দ কৰা হৈছে। 110টা চাবোনৰ বাকচত ভৰাই অনা হৈছিল হেৰইনখিনি। মণিপুৰৰ পৰাই গুৱাহাটীলৈ অনা হৈছিল ড্ৰাগছখিনি আৰক্ষীৰ জালত পৰিছে ইতিমধ্যে ট্ৰাকৰ চালক দীপক ছেত্ৰী। দিলাই আৰক্ষী থানাৰ অন্তৰ্গত পুৰণা লাহৰিজানৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ হেৰইন। সেই মৰ্মে আই চি লাহৰজান পি পি দেৱপ্ৰতিম কোঁৱৰ আৰু অ চি দিলাই ৰহমান তেওঁলোকে ৰাতিপুৱা এটা নাকা চেটাপ কৰিছিলে আৰু আৰ্লি মৰ্ণিং প্ৰায় 7টামান বজাত এখন ট্ৰাক, এইখন মণিপুৰৰ পৰা আহিছিলে, ট্ৰাকখন আমি ইণ্টাৰচেপ্ট কৰিলোঁ আৰু ট্ৰাকৰ বডিত আপোনাৰ প্লাষ্টিকত মিলাই থকা 110 পেকেট চাবোন পেকেট পোৱা গৈছে। আপোনাৰ এপ্ৰক্সিমেট ৱেইট আছে 1.5 কেজি হেৰইন। কোনে নি আছিলে ছাৰ? ইম্ফালৰ পৰা এইটো গুৱাহাটী ডেষ্টিনেশ্যন আছিলে। ইয়াৰ এনে আনুমানিক বজাৰ মূল্য ছাৰ কিমান মানুহ? ইণ্টাৰনেশ্যনেল ভেলু এপ্ৰক্সিমেটলি 10 কৰোৰ হ'ব। এই মুহূৰ্তে আমি এজন মানুহ এৰেষ্ট কৰিছোঁ, তেওঁৰ নাম দীপক ছেত্ৰী, তেওঁ কাং কপি মণিপুৰৰ হ'লে। তেওঁ গাড়ীখনো নিশ্চয় প্ৰায় 1.5 কেজি ওজনৰ হ'ব এইখিনি নিষিদ্ধ ড্ৰাগছ। আমাৰ সৈতে প্ৰণৱ শৰ্মা সংযুক্ত হৈছে ফোনযোগে। প্ৰণৱ শৰ্মা, আপোনাৰ পৰা আৰু অধিক খবৰ জানিব বিচাৰিম। 10 কোটি টকা মূল্যৰ নিষিদ্ধ ড্ৰাগছখিনি, শেহতীয়া কি তথ্য আছে আপোনাৰ হাতত? চাওক কৃপাঞ্জল, অসম আৰক্ষীয়ে পুনৰ ড্ৰাগছৰ বিৰুদ্ধে এক সফল অভিযান চলাবলৈ সক্ষম হৈছে আৰু এইবাৰ কাৰ্বিআলং জিলাত কাৰ্বিআলং আৰক্ষীয়ে এই ড্ৰাগছৰ বিৰুদ্ধে সফল অভিযান চলাইছে। আৰু আমাৰ হাতত যি তথ্য আছে, সেই তথ্য অনুসৰি আজি পুৱাৰ ভাগত লাহৰিজান পহৰা চকীৰ আৰক্ষী আৰু দিলাই থানাৰ যি ভাৰপ্ৰাপ্ত বিষয়া আছে, তেওঁলোকে যৌথভাৱে পুৰণা লাহৰিজানত তেওঁলোকে নাকা তালাচী আৰম্ভ কৰিছিলে আৰু নাকা তালাচীৰ সময়তে মণিপুৰ দিশৰ পৰা অহা NL01FF5840 নম্বৰৰ এখন ট্ৰাক তেওঁলোকে ৰখাইছিলে আৰু সেইখন ট্ৰাক ৰখাই যেতিয়া তেওঁলোকে তালাচীৰ অভিযান চলাইছিলে, তালাচীৰ সময়ত ট্ৰাকৰ গোপন চেম্বাৰৰ পৰা মুঠ 110টা চাবোনৰ বাকচ তেওঁলোকে জব্দ কৰিছিলে আৰু সেই চাবোনৰ বাকচৰ ভিতৰত হেৰইন আছিলে আৰু মুঠ প্ৰায় 1.5 কেজি এই হেৰইন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে। লগতে সেই ট্ৰাকখনৰ চালক দীপক ছেত্ৰীকো তেওঁলোকে আটক কৰি ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে আৰু আমি যি জানিব পাৰিছোঁ, যি তথ্য লাভ কৰিছোঁ আৰক্ষীৰ পৰা, সেই তথ্য অনুসৰি ট্ৰাকখন মণিপুৰৰ পৰা আহিছিলে আৰু গুৱাহাটী অভিমুখে গৈ আছিলে আৰু সেই যি জব্দ কৰিছে ড্ৰাগছ বা হেৰইনখিনি আৰক্ষীয়ে, সেই ড্ৰাগছ হেৰইনখিনিৰ মূল্য প্ৰায় 10 কোটিতকৈ অধিক টকা হ'ব বুলি ইতিমধ্যে বোকাজান মহকুমাৰ মহকুমা আৰক্ষী বিষয়া জন দাসে ইতিমধ্যে সংবাদ মাধ্যমক জানিবলৈ দিছে। আৰু এইখিনিতে আমি এটা কথা ক'ব লাগিব যে যিহেতু নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চল পুৰণা লাহৰিজান, সেই অঞ্চলত কিছুদিন পূৰ্বে দুদু কলনি যিজনে উচ্ছেদ অভিযান চলাইছিলে, উচ্ছেদৰ সময়ত আৰক্ষীয়ে কৈছিলে যে সেই ড্ৰাগছৰ ঘাটিত উচ্ছেদ অভিযান চলোৱা হৈছিলে, সেইমতে কিছুদিন যদি ড্ৰাগছৰ সৰবৰাহ কিছু কমি গৈছিলে বা বন্ধ হৈ আছিলে কিন্তু পুনৰ ড্ৰাগছ বেপাৰীসকলে পুনৰ সেই অভিযান আৰম্ভ কৰিছে, তৎসত্ত্বেও আৰক্ষীয়েও তেওঁলোকে চোকা দৃষ্টি ৰখাৰ পৰিণতিত পুনৰ আজি পুৱাৰ ভাগত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে আৰু চালকগৰাকীক ইতিমধ্যে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰু আৰক্ষীৰ তদন্তত পুনৰ পোহৰলৈ আহিব যে এই ড্ৰাগছ বেপাৰৰ লগত আৰু কোন কোন জড়িত হৈ আছে। ইতিমধ্যে যিধৰণে জন দাস মহকুমা আৰক্ষী বিষয়া আছে, একেদৰে কাৰ্বিআলং আৰক্ষী অধীক্ষক পুষ্পৰাজ সিং আছে, তেওঁলোকৰ যৌথ প্ৰচেষ্টাত ইতিমধ্যে কাৰ্বিআলং ড্ৰাগছৰ বিৰুদ্ধে যিধৰণৰ অভিযান অব্যাহত ৰাখিছে তেওঁলোকে সদায় সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। কৃপাঞ্জল নিশ্চয় প্ৰণৱ শৰ্মা, তেওঁলোকে আনিছিলে মণিপুৰৰ পৰা, বাহন হৈছিল নাগালেণ্ডৰ আৰু অনা হৈছিল অসমলৈ। এয়া যোগসূত্ৰ যিটো আমি পূৰ্বতেও দেখুৱাই আহিছোঁ, এখন বলেৰত অনা হৈছিল কিছুদিন পূৰ্বে এই ঘটনাটো। এইবাৰ বহুত সহজভাৱে তেওঁলোকে লৈ আহিব বিচাৰিছিল, কেৱল ট্ৰাকখনৰ ওপৰত সন্দেহ উপজাতহে তেওঁলোকে এনেধৰণে তালাচী কৰিছিল বা তালাচী চলাই থকা হৈছিল, যিহেতু আপুনি ইতিমধ্যে জনাইছে তেওঁলোকে ধাৰাবাহিকভাৱে তালাচী চলাই আছে, তাৰ ফলতে ধৰা পৰিছে। গতিকে এই ধৰণৰ যি পৰিঘটনা আৰক্ষীৰ ভাষ্যত আপুনি নিশ্চয় অনুধাৱন কৰিব পাৰিছে আৰু বহু পৰিমাণে হয়তো এনেধৰণৰ নিচাজাতীয় ড্ৰাগছসমূহ গ্ৰেপ্তাৰ কৰিব পৰা বা এইসমূহ জব্দ কৰিব পৰা যাব অচিৰেই।
নিশ্চয়কৈ কৃপাঞ্জল চাওক, এক প্ৰকাৰ কবলৈ গলে অসমৰ সীমান্তৱৰ্তী যিধৰণে পুৰণা লাহৰি জান আছে আৰু সীমান্তৱৰ্তী অঞ্চল বুলি কোৱা হয় যে নাগালেণ্ড আছে, মণিপুৰ আছে, সেই পথেৰে মণিপুৰ বা নাগালেণ্ডলৈ যোৱা হয়। একেদৰে মণিপুৰ আৰু নাগালেণ্ডৰ পৰা যিধৰণে অসমলৈ ড্ৰাগছবোৰ তেওঁলোকে সৰবৰাহ কৰি আছে আৰু অসম আৰক্ষীয়ে যিধৰণে চোকা দৃষ্টি ৰাখিছে, চোকা দৃষ্টি ৰখাৰ পৰিণতিত সদায় এনেদৰে নাগালেণ্ড দেশৰ পৰা বা মণিপুৰ দেশৰ পৰা যিধৰণে ড্ৰাগছ অসমলৈ প্ৰৱেশ কৰাৰ কাৰণে আনি আছে বা অসমত সৰবৰাহ কৰি আছে, বিক্ৰী কৰিবলৈ আনি আছে, সেইবোৰ ড্ৰাগছ ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে। একেদৰে সৰবৰাহকাৰীকো তেওঁলোকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে যিধৰণে এই চালকগৰাকীক গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে, চালকগৰাকীৰ ভাষ্যৰ ভিত্তিত হয়তো পুনৰ এই ড্ৰাগছ বেপাৰীসকলৰ বিৰুদ্ধে অভিযান চলিব আৰু ড্ৰাগছ বেপাৰীৰ লগত আৰু কোন কোন জড়িত হৈ আছে বা ক'ত আছে সেই ড্ৰাগছ বেপাৰীসকল ইয়াৰ বিৰুদ্ধে হয়তো নিশ্চয়কৈ কাৰ্বিআংলং আৰক্ষীয়ে তদন্ত চলাব। প্ৰণৱ শৰ্মা, ধন্যবাদ জনাইছো। সেয়া বোকাজানত যিহেতু জব্দ হৈছে 10 কোটি টকা মূল্যৰ নিষিদ্ধ ড্ৰাগছ আৰু তাৰ ওজন প্ৰায় 1.5 কেজি হ'ব। এখন ট্ৰাকৰ পৰা এই 1.5 কেজি হেৰইন জব্দ কৰা হৈছে। 110টা চাবোনৰ বাকচত ভৰাই অনা হৈছিল। আমাৰ সাংবাদিকগৰাকীয়ে ইতিমধ্যে জনাইছে, যিগৰাকী দীপক ছেত্ৰীৰ চালকগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে, তেওঁ সোধা পোছা অব্যাহত ৰাখিছে। পৰৱৰ্তী সময়ত হয়তো আৰু ড্ৰাগছ ডিলাৰ বা ড্ৰাগছৰ যিসকল জড়িত হৈ আছে সৰবৰাহকাৰী, অবৈধ সৰবৰাহকাৰী, তেওঁলোকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ব আৰক্ষীয়ে। দিল্লীৰ খবৰ। দিল্লীত ভয়াৱহ হাৰত কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে। দিল্লীত কোভিড বৃদ্ধিক লৈ DDMA নিৰ্দেশনা জাৰি কৰিছে। এতিয়াৰ পৰা বন্ধ থাকিব সকলো ব্যক্তিগত কাৰ্যালয়, ঘৰৰ পৰা কাম কৰিব ব্যক্তিগত কাৰ্যালয়ৰ কৰ্মচাৰীয়ে, দিল্লীত বন্ধ থাকিব বাৰ আৰু ৰেষ্টুৰাঁ, কেৱল জৰুৰীকালীন ব্যক্তিগত কাৰ্যালয়সমূহে থাকিব খোলা। এয়া হৈছে শেহতীয়া কিছু নীতি নিৰ্দেশনা। দিল্লীত যিহেতু ভয়াৱহ হাৰত কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে, গতিকে DDMA ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে। এতিয়াৰ পৰা বন্ধ থাকিব সকলোবোৰ ব্যক্তিগত কাৰ্যালয়, ঘৰৰ পৰা কাম কৰিব লাগিব ব্যক্তিগত কাৰ্যালয়ৰ কৰ্মচাৰীয়ে, দিল্লীত বন্ধ থাকিব বাৰ আৰু ৰেষ্টুৰাঁ, কেৱল জৰুৰীকালীন ব্যক্তিগত কাৰ্যালয়সমূহে খোলা থকাৰ দিয়া হৈছে অনুমতি। এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা আমাৰ সৈতে সংযুক্ত হৈছে ফোনযোগে। পাৰ্থজ্যোতি বৰা, অতিকৈ এটা উদ্বেগজনক খবৰ, দিল্লীত ক্ৰমাগত ৰূপত বৃদ্ধি পাই গৈ আছে, এইবাৰ সকলোকে কৰিবলৈ দিয়া হৈছে ৱৰ্ক ফ্ৰম হোম। কৃপাঞ্জল, দেশৰ মহানগৰী নতুন দিল্লীত যোৱা 24 ঘণ্টাত 17 জন লোকৰ মৃত্যু হৈছে COVID-19 আক্ৰান্ত হৈ, আৰু দেওবাৰৰ দিনটোত মৃত্যু হৈছে 15 আৰু যোৱা 10 দিনত মৃত্যুৰ সংখ্যা 70 জন। যদিও কোৱা হৈছিল যিটো নতুন অমিক্ৰন ভাইৰাছ এই ভেৰিয়েণ্টটোৱে মৃত্যু পৰ্যন্ত নোপোৱাইগৈ, কিন্তু দিল্লীত যোৱা 10 দিনত 70 জন লোকৰ মৃত্যু হৈছে, যিটো খুবেই উদ্বেগজনক। আৰু যোৱা 24 ঘণ্টাত 19,166 জন আক্ৰান্ত হৈছে আৰু দেওবাৰে আক্ৰান্ত হৈছে 22,752 জন। গতিকে দিল্লীৰ যি পৰিস্থিতি, সেই পৰিস্থিতি যথেষ্ট উদ্বেগজনক। আৰু এই পৰিস্থিতিৰ পৰিপ্ৰেক্ষিততে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল, দিল্লীৰ উপ ৰাজ্যপাল অনিল বাইজল আৰু দিল্লী যি দুৰ্যোগ প্ৰশমন ব্যৱস্থাপনা প্ৰাধিকৰণ আছে, তেওঁ সেই প্ৰাধিকৰণৰ বিষয়বাবে এখন বৈঠকত মিলিত হৈ যি এক নতুন গাইডলাইন নিৰ্দেশনাৱলী জাৰি কৰিছে, যি নিৰ্দেশনাৱলী আপুনি কথা কৈছে, সেই নিৰ্দেশনাৱলী জাৰি কৰিছে। আৰু এই নিৰ্দেশনাৱলীত কোৱা হৈছে যিসমূহ ব্যক্তিগত খণ্ডৰ কাৰ্যালয় সেইসমূহ সমূলি বন্ধ থাকিব, বন্ধ ৰখা হৈছে, আৰু সেই যিসকলে কৰ্মৰত সেই ব্যক্তিগত খণ্ডৰ কাৰ্যালয়সমূহ তেওঁলোকক ৱৰ্ক ফ্ৰম হোম 100% ৱৰ্ক ফ্ৰম হোম কৰিবলৈ কোৱা হৈছে। আৰু তাৰ সমান্তৰালকৈ ইতিমধ্যে আপুনি জনাইছে ৰেষ্টুৰাঁসমূহ আৰু বাৰসমূহ বন্ধ থাকিব, কেতিয়ালৈকে বন্ধ ৰখা হয় সেই কথা কোনো সেই কথা উল্লেখ কৰা নাই, কিন্তু বন্ধ কৰি দিয়া হৈছে। সমান্তৰালকৈ বাছ চলাচল আৰু মেট্ৰ' ট্ৰেইনৰ চলাচলতো কিছু পৰিৱৰ্তন অনাৰ পোষকতা কৰিছে দিল্লী ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিয়ে। আৰু তেওঁলোকে বিচাৰিছে বাছ আৰু মেট্ৰ' ট্ৰেইনসমূহত 50% যি যাত্ৰী সেই যাত্ৰীয়ে ট্ৰেভেল কৰক, যাত্ৰা কৰক তেওঁলোকে বিচাৰিছে, কিন্তু এতিয়ালৈকে সেই নিয়ম লাগু হোৱা নাই। আৰু তাৰ সমান্তৰালকৈ ইতিমধ্যে দিল্লী প্ৰশাসনে বা ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিয়ে, দিল্লী ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিয়ে নিৰ্দেশ দিছে যিসমূহ বিষয়া জড়িত, উদাহৰণস্বৰূপে দিল্লী পুলিচৰ বিষয়াসমূহে হওক বা অন্যান্য বিষয়াসমূহ হওক, তেওঁলোকক নিৰ্দেশ দিয়া হৈছে যাতে যি নতুন নিয়মাৱলী জাৰি কৰা হৈছে সেয়া আখৰে আখৰে পালন হওক, আৰু ৰাজহুৱা স্থানত সকলোৱে 100% লোকে যাতে মাস্ক পৰিধান কৰে আৰু সামাজিক যি দূৰত্ব সেই দূৰত্ব বজাই ৰাখে সেই কথা নিশ্চিত কৰিবলৈ অথৰিটিসমূহক নিৰ্দেশ দিয়া হৈছে। গতিকে দিল্লীৰ যি পৰিস্থিতি এই মুহূৰ্তত উদ্বেগজনক। কৃপাঞ্জল,
নিশ্চয়কৈ অতিকৈ উদ্বেগজনক পাৰ্থজ্যোতি বৰা, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। গোটেইখিনি কথা আপুনি ইতিমধ্যে জনাইছে, যিহেতু বহুকেইটা গুৰুত্বপূৰ্ণ ঘটনা সংঘটিত হৈছে, বহুকেইটা বহু ধৰণে এইসমূহ উদ্বেগজনকভাৱে বৃদ্ধি পাই গৈছে। অমিক্ৰণক লৈ যদিও চিন্তিত নহ'ব পাৰে বুলি কোৱা হৈছিল, কিন্তু ভয়াৱহ ৰূপত এতিয়া দেখিবলৈ পোৱা গৈছে। পৰিসংখ্যাসমূহ আমাৰ এছ'চিয়েট এডিটৰগৰাকীয়ে ইতিমধ্যে জনাইছে, আৰু ৰাজ্যপালগৰাকীৰ সৈতে হোৱা এই কথা বতৰাত তাৰপিছতে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সম্পূৰ্ণৰূপে এইসমূহ বিধি মানি চলিবলৈ ডি ডি এমৰ নিৰ্দেশনা জাৰি কৰিছে। বন্ধ থাকিব সকলোবোৰ ব্যক্তিগত কাৰ্যালয়, ঘৰৰ পৰা কাম কৰিব ব্যক্তিগত কাৰ্যালয়ৰ কৰ্মচাৰীয়ে, বন্ধ থাকিব বাৰ আৰু ৰেষ্টুৰা, অতি জৰুৰীকালীন ব্যক্তিগত কাৰ্যালয়সমূহে থাকিব খোলা। মিড ডে টিনত আৰু আছে খবৰ, লৈছো এটা বাণিজ্যিক বিৰতি। নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বৰ্ণাঢ্য আয়োজন হেঁপাহৰ ভোগালী। ভোগালী মানে মেজি, মেজি মানে উত্তাপ, আৰু উত্তাপ মানেই হৈছে নিউজ এইটিন। নাইনো আৰু সাজিব ঘৰ ধুনীয়া, নাইনো আৰু কিনিব চাৰিচকীয়া। হেঁপাহৰ ভোগালী উপভোগ কৰক কেৱল নিউজ এইটিন অসম নৰ্থ ইষ্টত, উৰুকাৰ নিশা 7 বজাৰ পৰা নন ষ্টপ। হেঁপাহৰ ভোগালী বিহুলৈ মাজত মাথো এটা দিন বাকী। কোভিড পৰিস্থিতিৰ মাজতে হেঁপাহৰ ভোগালীক আদৰাৰ প্ৰস্তুতি চলাইছে এতিয়াও ৰাজ্যবাসীয়ে। ভোগৰ সামগ্ৰীৰে ভৰি পৰিছে ৰাজ্যৰ বজাৰ। উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাবলৈ সাজু হৈছে অসমীয়া। আনহাতে ঠায়ে ঠায়ে ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা। এতিয়া ৰাজ্যবাসীয়ে আনন্দ উল্লাসেৰে সম্পূৰ্ণ প্ৰস্তুতি অব্যাহত ৰাখিছে। হেঁপাহৰ ভোগালী বিহুৰ উৰুকালৈ যে মাজত মাথো এটা দিন, কভিড পৰিস্থিতিৰ মাজতে বা এছঅপিসমূহ সকলোৱে মানি চলি, কিন্তু হেঁপাহৰ ভোগালীক এইদৰে আদৰ সাদৰেৰে আঁকোৱালিবলৈ সকলো ব্যস্ত। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে। প্ৰদীপ গগৈ, আপোনাৰ কাষেৰে মেজি বুলি শব্দ এটা দেখি আছো আৰু আপুনি ক'ত উপস্থিত আছে গোটেইখিনি জানিব বিচাৰিছোঁ। হয় কৃপাঞ্জল, মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌলৰ কাষত। ইয়াতে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত ভোগালী মেলা আয়োজন কৰিছে। মই পোনপ্ৰথমে ভোগালী মেলাৰ এক দৃশ্য দেখুৱাব বিচাৰিছোঁ। ইয়াত ভোগালীৰ খাদ্য সামগ্ৰীৰ লগতে অসমীয়া যি জাতীয় জীৱনৰ লগত জড়িত হৈ থকা অসমীয়া সংস্কৃতিৰ অন্যতম অংগ কিছুমান পল, ইয়াত পল, জুলুকি, চেৰেকী আদি এইবিলাকো, ইয়াত খালৈ, জাকৈ এইবিলাকো আচলতে প্ৰদৰ্শন কৰা হৈছে প্ৰতীকীৰ ৰূপত। আৰু মই পোনপ্ৰথমে ইয়াৰ পিছত মই খাদ্যৰ, ইয়াত যথেষ্ট ভিৰ হৈছে, বিভিন্ন ঠাইৰ পৰা বিপণী আহিছে। বাইদেউ, ইয়াত মই পোনপ্ৰথমে ইয়াৰ দৃশ্য দেখুৱাইছোঁ। ইয়াত বিভিন্ন পিঠা পনা, ইয়াত কোমল চাউল, চিৰা, দৈ এইবিলাক ৰাখিছে। মই পোনপ্ৰথমে ইয়াৰ বিপণীত অংশগ্ৰহণ কৰা এগৰাকীৰ পৰা জানিব বিচাৰিম কি ইয়াত উপলব্ধ হৈছে আৰু গ্ৰাহকৰ ভিৰ কেনেকুৱা পৰিলক্ষিত হৈছে। গ্ৰাহকৰ ভিৰ বৰ্তমান ভালেই, যোৱাকালিৰ পৰা হৈছে। ইয়াত আছে জহা চাউল, কণ জহা, বৰা চাউল, তাৰপিছত আকৌ মানে যিখিনি বস্তু দৰকাৰ হয়, তিলপিঠা, তেলপিঠা, ঘিলাপিঠা, আচাৰ আছে, মহ গাখীৰৰ দৈ আছে, কুকুৰা কণী, সৰিয়হৰ তেল, ঘৰতে নিজে আকৌ বোৱা কাপোৰ আছে আমাৰ ঘৰতে উৎপাদিত মহিলা। চুঙা চাউল, চুঙা চাউলো তেওঁলোকে বিক্ৰীৰ বাবে আনিছে। চুঙা চাউল কেনেকে? চুঙা চাউল যোৰা 100 টকাকে। আৰু মই বৰ্তমান ইয়াৰে আৰু গ্ৰাহক আছে, এই কেনেধৰণৰ কি কি সামগ্ৰী নিবলৈ আহিছে? আমি প্ৰথমতে আমাৰ শিৱসাগৰ যি ব্লকে ইয়াত কৰিছে অনুষ্ঠানটো কৰিছে, আমি খুব ভাল পাইছোঁ। আৰু এতিয়া আপুনি ইয়াতে আমি চুঙা চাউল আমি লৈছোঁ, চুঙা চাউল লৈছোঁ আৰু তিলপিঠা, তেলপিঠা, তিলৰ লাড়ু এইবিলাক আমি লৈছোঁ।
এতিয়া খুব সুন্দৰভাৱে এখেতসকলে এই কামবিলাক কৰিছে আৰু কৰি পেলাই আমাৰ যিবিলাক মহিলা স্বাৱলম্বী মানে ছেল্ফ হেল্প গোট আছে ছেল্ফ হেল্প গোটৰ জৰিয়তে ইয়াত বাহিৰলৈ বজাৰলৈ এৰি দিছে। ইমানদল মই আৰু এটি দৃশ্য দেখুৱাব বিচাৰিছোঁ। ইয়াত কিছু সংখ্যক ইয়াৰ এয়াৰফৰ্চৰ লোকো আহি উপস্থিত হৈছে সেই বিহুৰ মাজত এই ভোগালী মেলালৈ। মই এই দৃশ্য দেখুৱাইছোঁ যে তেওঁলোকে পিঠা পনা সংগ্ৰহ কৰিছে আৰু অসমী ভোগালী মেলা যিখন ইয়াত দেখিছে যে এই পৰিৱেশ ভোগালীৰ জা জলপান ক্ৰয় কৰাৰ লগতে তেওঁলোকে এইদৰে গীত এটা বাজি আছে। প্ৰদীপ গগৈ, আপোনাক এই মুহূৰ্তত বিদায় দিব লাগিব। পৰৱৰ্তী সময়ত আমি আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম। সেয়া শিৱসাগৰৰ পৰা আছিল আমাৰ সাংবাদিকগৰাকী প্ৰদীপ গগৈ। ইমান ধুনীয়া এটা পৰিৱেশ দেখুৱালে তেওঁ শিৱসাগৰৰ পৰা। আৰু সকলোৱে এইদৰে আনন্দ উল্লাসেৰে তেওঁলোকে বিহুটিক আদৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে। আমাৰ ওচৰত এইবাৰ আমি তিনিচুকীয়ালৈ যাম। তিনিচুকীয়াৰ আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামী আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে। উপাসনা বৰুৱা গোস্বামী ক'ত উপস্থিত আছে? দেখা গৈছে যে সকলোৰে মাজৰে আনন্দ উল্লাস আৰু মই বৰ্তমান উপস্থিত আছো তিনিচুকীয়া জিলাৰ সাঁচতিৰ আগত আৰু সাঁচতিৰ যিটো প্ৰতিবাৰে আত্মসহায়ক গোটৰ যিটো ফালৰ পৰা মহিলাসকল এনেদৰে ওলাই আহে চিৰা লাড়ু পিঠা সকলো তেওঁলোক এনেদৰে দেখাই যায় মোৰ সহযোগী দেখাই যায় বৰ্তমান এক সুন্দৰ পৰিৱেশ এই মুহূৰ্তত সাঁচতিৰ আগত তেওঁলোকে যিহেতু কোমল চাউল তাৰ লগতে চিৰা তাৰ লগতে লাড়ু তিল পিঠা নাৰিকলৰ আৰু সকলোৱে বস্তু ইয়াত আমি পাবলৈ সক্ষম আৰু সকলোৱে আত্মীয় আহ্বান জনাইছে আৰু আত্মসহায়ক সহায় গোটৰ ফালৰ পৰা যিটো তিনিচুকীয়াত প্ৰতিবাৰ আজি এনেদৰে তেওঁলোকে সাজু হয় আৰু তেওঁলোকে আজি উপাসনা এইমাত্ৰ আপুনি দেখুৱাই যাওঁতে এটা বস্তু দেখিলোঁ মানে পিঠা দেখিলোঁ আমি সেয়া হয়তো নাৰিকলৰ পিঠা বা তিলৰ পিঠা হ'ব বহুত বেছি ডাঙৰ আমি পিঠাকেইটাও চাব বিচাৰিম আপুনি যদি হাতত লৈ দেখুৱাব পাৰে নিউজ এইটিনৰ দৰ্শকক ইমান ডাঙৰ ডাঙৰ পিঠা মহিলাসকলে যি বাইদেউসকলে যিটো তেনেদৰে খুব সুন্দৰভাৱে তেওঁলোকে বনাই আহিছে পানী তোলা পকাবাম গাঁৱৰ পৰা তেওঁলোকে আহিছে আৰু বিভিন্ন গাঁৱৰ পৰা তেওঁলোকে এনেদৰে আহিছে পিঠা ইয়াত আছে আৰু ক'ব লাগিব যিহেতু এই যিটো তেলৰ পিঠা ইয়াত উপলব্ধ হ'ব তাৰ লগতে নাৰিকলৰ লাড়ু ক'বলৈ যাম লগতে ইয়াত চিৰা পৰা আৰম্ভ কৰি সকলো সামগ্ৰী ইয়াত উপযুক্ত আছে আৰু চুঙা চাউল আমি ইয়াত পাম আৰু বাইদেউসকল যিটো ঘৰ আছে মই তেওঁলোকৰ পৰা কিছু জানিব বিচাৰোঁ বাইদেউ সময়ত বাইদেউ কেনেকুৱা নমস্কাৰ মই প্ৰথমতে নিউজ এইটিনৰ সকলো কৰ্মকৰ্তালৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আমাৰ যি আমাৰ নৱবৰ্ষলৈ শুভেচ্ছা জনাইছোঁ সকলোকে আৰু আগন্তুক ভোগালী বিহুৰ সকলোকে ওলগ জনাইছোঁ আৰু আমিও প্ৰতি তিনিচুকীয়াবাসী আৰু প্ৰতি অসমবাসীকে আমিও ধন্যবাদ জনাইছোঁ আৰু বিদায় ল'ব লাগিব উপাসনা বৰুৱা গোস্বামী। সময় হৈছে যিহেতু আমি বিদায় ল'ব লাগিব বুলেটিনৰ পৰাও আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। সেয়া আছিল আমাৰ প্ৰদীপ গগৈ আৰু উপাসনা বৰুৱা গোস্বামী দুয়োগৰাকীক ধন্যবাদ জনাইছোঁ পুনৰ এবাৰ। আৰু এইদৰে এতিয়া হেঁপাহেৰে আনন্দৰে সকলোৱে বিহুটিক আদৰিবলৈ সকলোৱে প্ৰস্তুতি চলাইছে যিহেতু মাজত এটা দিন উৰুকাৰ বাবে আৰু উৰুকাৰ পাছতে যিহেতু আমি এক তাৰিখে ভোগালীকো আদৰিব লাগিব বিহুটিও পালিব লাগিব এনেধৰণে ৰাজ্যৰ সৰ্বত্ৰে দেখিবলৈ পোৱা গৈছে প্ৰস্তুতি। আৰু ইয়াৰ লগে লগে সময় হৈছে মিড ডে এইটিনৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বৰ্ণাঢ্য আয়োজন হেঁপাহৰ ভোগালী। ভোগালী মানে মেজি, মেজি মানে উত্তাপ আৰু উত্তাপ মানেই হৈছে নিউজ এইটিন। নাইনো আৰু সাজিব ঘৰ ধুনীয়া, নাইনো আৰু কিনিব চাৰিচকীয়া। হেঁপাহৰ ভোগালী উপভোগ কৰক কেৱল নিউজ এইটিন অসম নৰ্থ ইষ্টত উৰুকাৰ নিশা 7 বজাৰ পৰা নন ষ্টপ।